বনাবলৈ লৈছোঁ ভাতকেৰেলা। আলু এটা বইল কৰি লৈছোঁ, নহৰু কাটি লৈছোঁ, জিৰা গুড়ি লৈছোঁ, জলকীয়া গুড়ি, গৰম মছলা, কেঁচা জলকীয়া, পিঁয়াজ দুটা কাটি লৈছোঁ আৰু বেচন অকণমান লৈছোঁ। ভাতকেৰেলা 6টা লৈছোঁ। মই এতিয়া ভাতকেৰেলাখিনি মই কটা ধৰণে এনেকৈ আগটো বেছিকৈ কাটি ল'ব অকণমান। চামুচ এখন লৈ লাহে লাহে গুটিখিনি এৰুৱাই দিব। ভাতকেৰেলাখিনি কাটি হৈ গ'ল। এতিয়া মই 2 মিনিটৰ কাৰণে বইল কৰি ল'ম। এতিয়া মছলা পেষ্টটো বনাই ল'ম। মিঠাতেল 3 চামুচমান দি দিছোঁ। তেলখিনি গৰম হৈ গ'ল। এতিয়া মই ৰচুনখিনি পেলাই দিছোঁ। এতিয়া বইল কৰা আলুখিনি ইয়াত দি দিম। হালধি এচামুচ দি দিছোঁ, নিমখ এচামুচ, মছলাখিনি দি দিছোঁ। মছলা পেষ্টখিনি হৈ গ'ল। এতিয়া মই গেছটো অফ কৰি দিম। এতিয়া ফ্ৰাই কৰি ল'ম। বেচনখিনি গুলি ল'লোঁ, হালধি অকণমান আৰু নিমখ অকণমান দি এনেকৈ ডাঠকৈ গুলি ল'ব। বেচনত লেটিয়াই এনেকৈ